নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ কিপুৰী দলবদ ধৰ্ষণ কাণ্ডক লৈ উত্তপ্ত উদালগুৰি মাজবাট উত্তেজিত ৰাইজে জ্বলালে মূল অভিযুক্তৰ ঘৰ ধৰ্ষণকাৰীক ফাঁচীৰ দাবীত বিভিন্ন দল সংগঠনৰ নেতৃত্বৰ ৰাজপথলৈ ওলাই আহিল সকলো মাজবাটত ফুল্ল বস্তুৰে কিশোৰীক দলবদ্ধ ধৰ্ষণ জঘন্য ঘটনাত জড়িত পাঁচটা লম্পট ডিজিপিৰ নিৰ্দেশৰ পিছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পাঁচটা লম্পটক ঘটনাক লৈ মাজবাটত অব্যাহত আছে চেপা উত্তেজনা উদালগুৰি আৰক্ষীক ঘটনাৰ তদন্ত কৰি ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে ডিজিপি জি পি সিঙে ইতিমধ্যে মাজবাট আৰক্ষীয়ে 30/2024 নম্বৰত গোচৰ পঞ্জীয়ন কৰি ঘটনাৰ তদন্ত কৰিছে মাজবাট আৰক্ষীয়ে এটা ইটা ভাতালৈ নি কিশোৰীগৰাকীক ধৰ্ষণ কৰিছিল পাঁচ লম্পটে মাজবাটত দলবদ্ধ ধৰ্ষণ কাণ্ডৰ দোষীক কঠোৰ শাস্তি দিয়া হ'ব বুলি ছ'চিয়েল মিডিয়াযোগে অৱগত কৰিছে সাংসদ দিলীপ শইকীয়াই ঘটনা সন্দৰ্ভত ডিজিপি আৰু ওদালগুৰি জিলাৰ এছ পিৰ সৈতে আলোচনা কৰি কঠোৰ ব্যৱস্থা লোৱাৰ আহ্বান সাংসদজনক ঢকুৱাখানা কাণ্ডক লৈ ক্লুলেছ আৰক্ষী 24 দিনা আৰক্ষী বিচাৰি নাপালে জাহাংগীৰ হুছেইনৰ চিহ্ন মুণ্ড সন্ধান নাই সুনীল গগৈ সমগ্ৰ ঘটনাত তৃতীয় পক্ষ জড়িতৰ দাবী সুনীল গগৈৰ পৰিয়ালৰ ঢকুৱাখানাৰ শিহৰণকাৰী ঘটনাৰ তদন্ত অব্যাহত আছে আৰক্ষীৰ সাপতীয়াৰ ঘৰত সুনীল গগৈৰ পত্নী আৰু পুত্ৰক জেৰা ঢকুৱাখানা আৰক্ষীৰ আৰক্ষীৰ তদন্তক লৈ অব্যাহত স্থানীয় লোকৰ অসন্তুষ্টি আৰু ক্ষোভ ঘৰলৈ উভতিল জাহাংগীৰ হুছেইনৰ ভাতৃ জেহৰুল হুছেইন 19 জুনৰ পৰা ঢকুৱাখানা আৰক্ষী থানাত আৰক্ষীৰ তত্বাৱধানত বাহৰ পাতি আছিল জেহৰুল 2 জুনত সাপতীয়াত উদ্ধাৰ হৈছিল জেহৰুলৰ ককায়েক জাহাংগীৰৰ অৰ্ধদগ্ধ মৃতদেহ শিৱসাগৰত গণপ্ৰহাৰত যুৱকৰ মৃত্যু হৈছে আন এজন যুৱক আহত হৈছে গণপ্ৰহাৰত মৃত যুৱকজন হৈছে পালুগোৱালা মোবাইল চুৰিৰ সন্দেহত 2 যুৱকক প্ৰহাৰ কৰিছিল একাংশ লোকে মৃত পালুগোৱালাৰ ঘৰ শিৱসাগৰ ফুকন নগৰৰ 10 নং ৱাৰ্ডত চৰকাৰী ভূমি জালিয়াতিৰে বিক্ৰী কৰি ডিব্ৰুগড়ৰ বৰবৰুৱা আৰক্ষী জালত মণ্ডল ধৃত ডিব্ৰুগড় পশ্চিম ৰাজচক্ৰ মণ্ডল মুক্তিয়াৰ হুছেইন হুজাইৰ পৰা ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মুক্তিয়াৰক কোকৰাঝাৰত বন্ধুৱে হত্যা কৰিলে বন্ধুক নিহত যুৱকজন ডেৰ হাছান বসুমতাৰী কোকৰাঝাৰৰ নিউ আমগুৰিত হত্যাকাণ্ড সংঘটিত হৈছে আৰক্ষী জালত অভিযুক্ত হত্যাকাৰী বগা ওৰফে স্বকীয় বসুমতাৰী ধনৰ লেনদেনক লৈ সূত্ৰপাত হৈছিল কাজিয়াৰ হুজাই মোৰজাৰৰ 2 পক্ষৰ মাজত প্ৰচণ্ড মাৰপিট ভূমি কেন্দ্ৰিক বিবাদৰ ফলত সংঘটিত হোৱা মাৰপিটৰ ঘটনাত স্কুলীয়া ছাত্ৰসহ আহত হৈছে 4 জন লোক আহত এজনৰ অৱস্থা সংকটজনক মোৰজাৰ চাৰিং পথাৰত এই ঘটনাটো সংঘটিত হৈছে মহানগৰীত অব্যাহত আছে চিলনী চোৰৰ সন্ত্ৰাস মদঘৰীয়াত এগৰাকী মহিলাৰ ডিঙিৰ পৰা চিলনী চোৰে থপিয়াই নিলে সোণৰ চেইন সন্তানক বিদ্যালয়ত থৈ উভতাৰ পথতে স্কুটি আৰোহী মহিলাগৰাকীৰ লগত সংঘটিত হৈছে এই ঘটনা কামৰূপৰ পাকৰ কোণাত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য মৃত লোকজন হৈছে পাকৰ কোণাৰ 38 বছৰীয়া মুকুট দাস খেতিপথাৰৰ মাজৰ এটা পুখুৰীত উপঙি থকা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো অসমত ভুৱা ট্ৰেডিং কোম্পানীৰ লুণ্ঠনৰাজ বিনিয়োগকাৰীক 12% বা 20% দিম বুলি কোটি কোটি টকা লুণ্ঠন ট্ৰেডিং এফ এক্স নামৰ এটা কোম্পানী বৰ্তমানলৈকে 4 কোটি টকাৰ লুণ্ঠন চলোৱাৰ অভিযোগ কোম্পানীটোৰ বিৰুদ্ধে গুৱাহাটী প্ৰেছ ক্লাবত সংবাদমেল পাতি কোম্পানীটোৰ বিৰুদ্ধে খুব নেফটিয়ে বহিৰাজ্যলৈ নৰেশ সিং দাহিয়া আৰু অসমৰ ৰঞ্জিত কাকতি নামৰ 2 লোকে বিনিয়োগকাৰীসকলৰ ধন লুণ্ঠনৰ অভিযোগ মীৰাবাৰী শলমাৰী গাঁৱৰ এগৰাকী বৃদ্ধা মহিলা নিৰুদ্দেশ হৈছে নিৰুদ্দেশ হোৱা মহিলাগৰাকী ৰেজিয়া খাতুন অৱশেষত বেলগুৰি আৰক্ষী থানাত এজাহাৰ দাখিল কৰে ৰেজিয়া খাতুনৰ পুত্ৰই শিলচৰৰ কালাইন চলিগ্ৰামত সংঘটিত হৈছে শোকাবহ ঘটনা পাহাৰীয়া নৈত উঠি গৈছে এজন দিন হাজিৰা কৰা শ্ৰমিক মৃত লোকজন বাপন দাস পাহাৰত আনাৰস আনিবলৈ গৈছে শ্ৰমিকজনে গোৱালপাৰা জিলাৰ টুকুৰাত শোকাবহ পথ দুৰ্ঘটনা দুৰ্ঘটনাত থিতাতে নিহত হৈছে এজন যুৱক পালচাৰ বাইক আৰু 10-চকীয়া ট্ৰাকৰ মাজত সংঘটিত হৈছে শোকাবহ পথ দুৰ্ঘটনা জাগীৰোডত মৰিগাঁও প্ৰশাসনৰ বৃহৎ উচ্ছেদ অভিযান জাগীৰোডৰ শিলভঙাত অবৈধভাৱে বসবাস কৰি অহা প্ৰায় 1500 পৰিয়ালক উচ্ছেদৰ লক্ষ্য প্ৰশাসনৰ বিগত প্ৰায় 30 বছৰে বেদখল ৰেলৱেৰ ভূমি চোৰাং গৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে ধুবুৰীৰ গোলকগঞ্জ আৰক্ষীৰ অভিযান কানুৰীত আৰক্ষীৰ জালত বিলাসী বাহনসহ 3 চোৰাং গৰু সৰবৰাহকাৰীক জব্দ হৈছে 5টা চোৰাং গৰু বোকাখাটৰ লতাবাৰী আহোম গাঁৱত জব্দ 4টা চোৰাং মহ আৰক্ষীৰ নিৰ্লিপ্ততাৰ বাবে জব্দ কৰা মহৰ আক্ৰমণত আহত হৈছে এজন লোক ঘটনাস্থলীৰ পৰা পলায়ন চোৰাং মহ সৰবৰাহকাৰী সোমবাৰে মহা অম্বুবাচীৰ তৃতীয়টো দিন দেশ বিদেশৰ ভক্ত সাধু সন্যাসীৰে উথপথ পৰিৱেশ নীলাচল পাহাৰত 26 জুনত ভক্তৰ বাবে খোল খাব শক্তিপীঠ মা কামাখ্যা মন্দিৰৰ দুৱাৰ
উপহার কুপনের খেল নপতার বাবে গোয়ালপাড়া উত্তপ্ত পরিস্থিতি পশ্চিম গোয়ালপাড়া জয়পুর বজার মিলন সংঘে অনুষ্ঠিত করেছিল উপহার কুপনের খেল উত্তেজিত লোকে জ্বলাই দিলে মঞ্চের লগতে বিভিন্ন সা সামগ্রী ডিগবৈত গরুগাড়িরপরা ধন লৈ রাইজর হাতত আটক হওয়া আরক্ষী জওয়ানক শাস্তিমূলক বদলি ডিগবৈ থানার বদলি আরক্ষী জওয়ান চুকাফা চেতিয়ান ঘটনার তদন্তর নির্দেশ জেলা আরক্ষী অধীক্ষকর লাওখা বন বিভাগের রাজব কাণ্ড অভয়ারণ্য সীমা নির্ধারণ নকরাক মেয়াদী পথার মাটিত নলা খন্দার অভিযোগ রাইজর নগাঁও জেলা উপায়ুক্ত বন বিভাগের বিরুদ্ধে অভিযোগ কেবাখনো গাঁর রাইজর এসপ্তাহে সন্ধানহীন নুমলীগড়ের এজন যুবক সন্ধানহীন যুবকজন পার্বতীপুরের চন্দন গুপ্তা ঘটনা সন্দর্ভত নুমলীগড় আরক্ষী থানায় এজাহার দাখিল পরিয়ালর যা দেওবারের সন্ধান নাই চন্দনের ভুল চিকিৎসার বলি হয় পঙ্গুত্ব খাবতিলে বাক্সার এজন যুবকে মহানগরীর প্রতীক্ষা নার্সিংহোমের বিরুদ্ধে গুরুতর অভিযোগ ভুক্তভোগী যুবক আর পরিয়াল দুর্ঘটনায় আহত হয়ে চিকিৎসাধীন হয়ে আছিল বর শিমলুগুড়ির রাহুল দাস প্রায় এমাহে মরাণর চেঁচা পুখুরী গাঁত অহরহ নির্গত গেছ গেছ কোম্পানীয় বহুয়া পাইপেরে নির্গত হয়ে আছে গেছ যিকোনো মুহূর্তে ভয়ঙ্কর অঘটনের শঙ্কাত অঞ্চলবাসী 2014 চনের ঘটনার পুনরাবৃত্তির আশঙ্কা পূর্বর ঘটনার শিক্ষা নললে গেছ কোম্পানীয়ে 2014 চনের 1 সেপ্টেম্বর এই অঞ্চলটির সমীপর হিংরিজান অঞ্চলত গেছ পাইপত অগ্নিসংযোগের পিছতে বিস্ফোরণ ঘটি মৃত্যু খাপতিছিল শিশু মহিলা সহ 7 জন লোকে মার্গারিটা চুরর উপদ্রবে নিদ্রা হরণ করেছে সাধারণ রাইজর লিডু বর গুলায় চুরিকাণ্ড গৃহস্থ নথকার সুযোগ লো চুরে লুটি নিয়ে নগদ ধনের সোণর অলঙ্কার ধমধমা সেন্ট্রেল ব্যাঙ্ক অফ ইন্ডিয়াত জালিয়াতি ব্যাঙ্ক বিষয়া দালালের সঙ্গে মিলি আত্মসহায় গোটর কেবা লক্ষাধিক টাকা আত্মসাতর অভিযোগ পাসবুক আপডেট করতে পোহরলে আছে সমগ্র ঘটনা যোরহাটর গুরুদ্বার খালসা বিদ্যালয়ের যা 4 মাহত সন্ধানহীন হওয়া 3 জন শিশুর ছাত্রর 2 জনের সন্ধান লাভ করেছে যোরহাট আরক্ষী বিহার আর উত্তর প্রদেশ আরক্ষী সন্ধান লাভ করেছে 2 ছাত্র কলিয়াবরের শিলঘাটত ভয়ঙ্কর পথ দুর্ঘটনা দুর্ঘটনায় গুরুতরভাবে আহত হয়েছে 3 জন বাইক আরোহী আহত 2 জনের অবস্থা সংকটজনক আহত 3ওকে শিলঘাটর কলিয়াবর শাহ বাগিচার যুবক বলে জানিব পৰা গৈছে তহপুরের পশ্চিম প্রান্তর কৃষিজীবী রাইজর হাহাকার অবস্থা ব্রহ্মাজান নৈ বালিয়ে পুতি পেলাইছে দরিয়াঘাট অঞ্চল নৈর বালি আর পলসর বাবে কৃষকে করব পৰা নাই শালি ধানের খেতে রঙিয়ার হালিকুচিত অঘটন জরাজীর্ণ কাঠের দলঙ্গের পড়িল চালক সহ ই রিক্সা রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার গৃহ সমষ্টি রঙিয়াত উন্নয়নের ফুপুলা স্বরূপ কলঙ্গি যানের কোনোমতে উদ্ধার হয়েছে ই রিক্সা চালক অষ্টাদশ লোকসভার সংসদের অধিবেশন আরম্ভ প্রথম অধ্যক্ষ আর উপপ্রথিমর শপথ গ্রহণের পাশত শপথ ললে সাংসদসকলে সাংসদের অনন্য সদস্যসকলক রাজ্যের অধ্যক্ষর অনুসরি শপথ গ্রহণ করবায় 26 জুনত লোকসভার অধ্যক্ষ নির্বাচন অধিবেশনের পূর্বে পুয়া লোকসভার প্রথম অধ্যক্ষরূপে বৃতহরি মেহতাবর শপথ গ্রহণ রাষ্ট্রপতি ভবনত শপথ বাক্য পাঠ করবায় রাষ্ট্রপতি দ্রৌপদী মুর্মুয়ে মেহতাবক প্রথম অধ্যক্ষ নিয়োগক লৈ অধিবেশনের সময় কংগ্রেসের নেতৃত্বত বিরোধীর প্রতিবাদ অষ্টাদশ লোকসভার সংসদের অধিবেশনত জিলিকি উঠিল অসমীয়া ভাষা অসমীয়াতে সাংসদ রূপে শপথ ললে কেন্দ্রীয় মন্ত্রী তথা ডিব্রুগড়ের সাংসদ সর্বানন্দ সোণোৱালে লোকসভার অধিবেশনের পূর্বে সংবাদমেল যোগে প্রধানমন্ত্রী দেশবাসীক সম্বোধন ক্রমাগত তৃতীয়বারের সরকার গঠনের দিয়া সুবিধায় এন ডি এ সরকারের কাম কাজক দেশবাসী সমর্থন করাকে সূচাইছে অষ্টাদশ লোকসভা 18 পুরাণরে ভিজালে প্রধানমন্ত্রী মোদীয়ে 25 জুনত সম্পূর্ণ হব দেশত জরুরীকালীন অবস্থা ঘোষণা করার 50 বছর সম্পূর্ণ হব দেশের বলবৎ হওয়া জরুরী অবস্থার বাবে কংগ্রেসের কটাক্ষ মোদীর এতিয়া কোনো অপশক্তিয়ে দেশত এনে অবস্থা সৃষ্টি করব নোৱাৰে বলেও হুঙ্কার মোদীর দক্ষিণ রাশিয়ার সন্ত্রাসবাদী ভয়ঙ্কর আক্রমণ নিহত 9 জন আহত হয়েছে 25 জনের অধিক লোক রাশিয়ার দক্ষিণের দাগেস্তান প্রদেশত সন্ত্রাসবাদী দলবদ্ধ আক্রমণের পাছতে রাজ্যখনত জারি করা হয়েছে সতর্কতা সন্ত্রাসবাদী আক্রমণত নিহত রাশিয়ার সেনা আর আরক্ষী 7 জন জওয়ান একাধিক গির্জা আর আরক্ষী তালাচী চকীত আক্রমণ সন্ত্রাসবাদীর সংঘবদ্ধ আক্রমণত নিহত গির্জার এজন নিরাপত্তারক্ষী আর এজন ধর্মযাজক সর্বোচ্চ ন্যায়ালয় দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালের জামিন আবেদন শুনানি দিল্লি উচ্চ ন্যায়ালয়ক প্রত্যাহ্বান জানায় সর্বোচ্চ ন্যায়ালয়ের দ্বারস্থ হয়েছিল দিল্লির মুখ্যমন্ত্রীগুলো
বিবাহপাশত আবদ্ধ হল বলিউডৰ অভিনেত্ৰী সোনাক্ষী সিনহা। দেওবাৰে মুম্বাই বান্দ্ৰা এপাৰ্টমেণ্টত দীৰ্ঘদিনীয়া প্ৰেমিক জাহিৰ ইকবালৰ সৈতে আইনীভাৱে বিবাহপাশত আবদ্ধ হয় মহাময়ী অভিনেত্ৰীগৰাকী। দাদৰাৰ বাস্তেনাত অঘটনা অনুষ্ঠান। নিতত হোৱা বিসংগতিয়ে মনোবল ভাঙিছে বহু পৰীক্ষাৰ্থীৰ। নীট ইউ জি অনুষ্ঠিত হোৱা পুনৰ পৰীক্ষাত নবহিল অধিকাংশ পৰীক্ষাৰ্থী। মাত্ৰ 48% পৰীক্ষাৰ্থীয়ে বহিল পৰীক্ষাত। নিতত গ্ৰেছ মাৰ্ক লাভ কৰি উত্তীৰ্ণ হোৱা এই পৰীক্ষাৰ্থীসকলে পুনৰ পৰীক্ষাত বহিবলৈ নিৰ্দেশ দিছিল এন টি এ। সোমবাৰে মুঠ 1,561 ভিতৰত পৰীক্ষাত অৱতীৰ্ণ হয় 813 জনহে। অসৎ উপায় অৱলম্বন কৰি বহিষ্কৃত হৈছে 63 জন পৰীক্ষাৰ্থী। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যৰ প্ৰত্যুত্তৰ ঝাৰখণ্ডৰ মন্ত্ৰী বন্য গুপ্তা। অনুপ্ৰৱেশ সন্দৰ্ভত কেন্দ্ৰৰ ব্যৰ্থতাৰ অভিযোগ মন্ত্ৰীজনৰ। বিজেপিয়ে কেৱল হিন্দু মুছলমানৰ ৰাজনীতি কৰাৰহে অভিযোগ বন্য গুপ্তাৰ। বিশ্বকাপৰ ছুপাৰ এইটত সোমবাৰে ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত হাই ভল্টেজ খেল। ভাৰতীয় সময় অনুসৰি নিশা 8 বজাত ডেৰেন ছেমিৰ ৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামত খেল। ছেমি ফাইনেলত প্ৰৱেশৰ বাবে দুই শক্তিশালী দলৰ যুঁজ। গোলাঘাট আৰক্ষী গুলীত নিহত পৰিয়ালৰ হাহাকাৰ। এমুঠি অন্নৰ বাবে হাহাকাৰ বাবা শ্যামৰ দুই কণমানি কন্যা আৰু পত্নী। 30 মেত আৰক্ষী গুলীত নিহত হৈছিল যুৱকজন। ধিঙৰ বিহাৰী পৰিয়ালৰ সংস্থাপনক লৈ প্ৰতিক্ৰিয়া। পৰিয়ালটোক বিতাড়িত কৰিবলৈ দাবী সোণাৰী গাঁৱৰ একাংশ লোকৰ। সাংবাদিক কৰুণা বৰাই আশ্ৰয় দিছিল নিৰাশ্ৰয় পৰিয়ালটোক। বাক্সাৰে বৈ যোৱা পাগলাদিয়া নদীত মৰুভূমি সদৃশ পৰিৱেশ। বাক্সাৰ ভাৰত ভূটান সীমান্তৰ পৰা বৈ অহা পাগলাদিয়া নদীত নাই এতিয়া পানী। ৰাজ্যৰ বানত সংঘাৰৰ মাজতে নৈখন তৰাং হৈ পৰাত শংকিত হৈ পৰিছে নৈ পৰিয়ালো। শিৱসাগৰ জিলাৰ ডিমৌ সমষ্টি বেতবাৰী চুকত প্ৰশাসনত পৰিণত হৈছে এতিয়া জলজীৱন মিছন আঁচনি। নল স্থাপন কৰা এবছৰ হৈ গৈছে যদিও আজি পৰ্যন্ত আঁচনিখনৰ পৰা ৰাইজে লাভ নকৰিলে এটোপাল খোৱা পানী। ইফালে ডিগবৈ প্ৰশাসনত পৰিণত হৈছে অইলৰ পানী যোগান আঁচনি। তামুলী বনগাঁৱত 2014 চনতে অসম অইল সংমণ্ডলে দুটাকৈ পানীৰ বৰবেল পাম্প স্থাপন কৰিছিল যদিও আজিলৈকে ৰাইজে নাপালে পানী। মধ্য কামৰূপ পুৰোহিত সন্মিলনৰ উদ্যোগত কামৰূপৰ বামুণ্ডিত এদিনীয়া পুৰোহিত কৰ্মশালা। বামুণ্ডি ধৰ্মেশ্বৰী চতুষ্পাঠী সংস্কৃত টোলত আয়োজিত হৈছে কৰ্মশালা। কৰ্মশালাত উপস্থিত থাকে ৰাজ্যৰ কেইবাগৰাকীও জ্যেষ্ঠ পুৰোহিত। প্ৰকৃতি সংৰক্ষণত ব্যস্ত কলিয়াবৰৰ কৃষক লহ পোৱাকৈ বাঢ়িছে। কৃষক ৰঞ্জিত কুমাৰ ভট্টাচাৰ্যই বিগত বৰ্ষত ৰোপণ কৰা 650 জোপা মূল্যৱান মেহগনি আৰু চেগুন গছ। কমলপুৰ বিধানসভা সমষ্টি পথৰ দুৰৱস্থা। তামোলপুৰ জিলাৰ গুৰেশ্বৰ গুৰম্ম কলাজান সংযোগী পথত ৰাইজৰ জলাকলা। স্থানীয় বিধায়ক দিগন্ত কলিতাৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে ৰাইজে। ফুলৰ খেতিৰে স্বাৱলম্বী উত্তৰ ত্ৰিপুৰা জিলাৰ পানীসাগৰ মহকুমাৰ এজন যুৱক। নিবনুৱাসকলৰ স্বাৱলম্বনৰ বাট দেখুৱাইছে ৰাজেশ দাসে। 2010-11 বিত্তীয় বৰ্ষৰ পৰা বিভিন্ন ফুলৰ খেতি কৰি আহিছে ৰাজেশে। দলবদ্ধ দৰ্শনৰ ঘটনাক লৈ স্তব্ধ মাজপাটৰ জনজীৱন। স্বতঃফুটভাৱে বন্ধ হৈ আছে মাজপাট টাউন। ভিতৰ লম্পট মুস্তাক আহমেদ, মহিদুল ইছলাম, আফিজুল আলী, ছাদ্দাম আলী, আছান আহমেদক জেৰা আৰক্ষীৰ। আগৰতলাত আটক বাংলাদেশী চোৰ। পশ্চিম আগৰতলা থানা আৰক্ষীয়ে চুৰি বাইকসহ গ্ৰেপ্তাৰ কৰিছে দুই যুৱকক। ধৃত এটা চোৰৰ ঘৰ ভাৰতত, আনটো চোৰৰ ঘৰ হৈছে বাংলাদেশত। কৃত্ৰিম বানত জলাকলা আমিনগাঁওবাসীৰ। দয়াল নগৰ শ্ৰীনাথ পট্টিত ঘৰে ঘৰে হাহাকাৰ অৱস্থা। খোৱা পানীৰ অভাৱত 1 কিলোমিটাৰ দূৰলৈ পানী ভাঙি সংগ্ৰহ কৰিবলগীয়া হৈছে এতিয়া খোৱা পানী। মৰিয়নি সমষ্টিৰ হাঁহচৰা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদ। 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা পানী তোলা বৈশাবী পথৰ দুৰাৱস্থাৰ বাবে এই প্ৰতিবাদ সাব্যস্ত কৰিছে। শীঘ্ৰে ব্যৱস্থা নললে ভয়াৱহ প্ৰতিবাদৰ হুংকাৰ কৃষক মুক্তিৰ লগতে স্থানীয় লোকৰ। জামুগুৰিহাটত সদৌ অসম মগৰ সঘৰ শোণিতপুৰ জিলা কমিটিৰ উদ্যোগত শৈক্ষিক আলোচনা সভা অনুষ্ঠিত হৈছে। SSLC আৰু HS পৰীক্ষাত উত্তীৰ্ণ মেধাৱীক জনোৱা হৈছে সম্বৰ্ধনা। লাওখোৱা অভয়াৰণ্য বন বিভাগৰ গুলীত নিহত দুই ভাতৃৰ বাসগৃহৰ বিধায়ক আমিনুল ইছলাম। শুকুৰবাৰে নিশা লাওখোৱা অভয়াৰণ্যত চোৰাংকৈ মাছ মাৰিবলৈ গৈ বনৰক্ষীৰ গুলীত নিহত হৈছিল দুই ভাতৃ জলিল উদ্দিন আৰু সমীৰ উদ্দিন। সোমবাৰৰ পৰা জাগিৰোডৰ শিলভঙা অঞ্চলত ৰেল বিভাগে চলাব উচ্ছেদ অভিযান। ৰেল বিভাগে শিলভঙাস্থিত ভূমিত অবৈধভাৱে বাস কৰি থকা লোকসকলৰ বিৰুদ্ধে জাৰি কৰিছে এক জাননী। অঞ্চলটোত সোমবাৰে পুৱাৰে পৰা চলিব উচ্ছেদ অভিযান।
জাগিৰোডৰ হিলভঙাস্থিত ৰেল বিভাগৰ উক্ত ভূমি বেদখল কৰাৰ বিগত বছৰ বছৰ ধৰি বসবাস কৰি আহিছে একাংশ লোকে কিন্তু ৰেল বিভাগৰ এই জাননী পোৱাৰ পিছত এতিয়া হাহাকাৰ লাগিছে বিভিন্ন প্ৰান্তৰ পৰা আহি চৰকাৰী ভূমি বেদখলেৰে বসবাস কৰি থকা লোকসকলৰ মাজত ভিন্নাকান্দি সমষ্টি বিধায়ক সিরাজউদ্দিন আজমলৰ বিৰুদ্ধে মোৰজাৰ আঞ্চলিক ছাত্র সন্থাৰ উত্তাল প্ৰতিবাদ বিধায়ক সিরাজউদ্দিন আজমলৰ কাম কাজক লৈ অসন্তুষ্টি প্ৰকাশ কৰি কপাহপাৰীৰ পদুম পুখুৰীত প্ৰতিবাদ সাব্যস্ত কৰিছে ছাত্র সংগঠনটোৱে কপাহপাৰী কাকি সংযোগী লোক নিৰ্মাণ বিভাগৰ পথৰ লগতে মোৰজাৰ অঞ্চলৰ বহুকেইটা গুৰুত্বপূৰ্ণ পথৰ অৱস্থা এতিয়াও শোচনীয় দীৰ্ঘদিন ধৰি এই গুৰুত্বপূৰ্ণ পথকেইটা মেৰামতিৰ বাবে বৃহত্তৰ মোৰজাৰ অঞ্চলৰ ৰাইজে সমষ্টিটোৰ বিধায়ক সিরাজউদ্দিন আজমলক বারে বারে দাবি জানাইছে যদি কোনো সুফল লাভ করা নাই মৰাণ পৌরসভাৰ অন্তৰ্গত 3 নং ৱাৰ্ডৰ তুলসী পাল পথত এতিয়া বান পথছোৱা ঠায়ে ঠায়ে পানীৰ তলত বুৰ যোৱাৰ লগতে ঘৰৰ ভিতৰত একাঠো পৰ্যন্ত পানী সুপৰিকল্পিতভাৱে নলা নৰ্দমা নথকাৰ বাবে অঞ্চলটোত এতিয়া সৃষ্টি হৈছে কৃত্ৰিম বান মানকাছাৰৰ বেৰাভাঙা প্ৰথম খণ্ড গাঁৱত গৰাখহনীয়া ক্ষতিগ্ৰস্ত ৰাইজৰ প্ৰতিবাদ গৰাখহনীয়াগ্ৰস্ত ৰাইজক ক্ষতিপূৰণ দিয়াৰ নামত অনিয়ম হোৱাৰ অভিযোগ উত্থাপন কৰি কৰা হৈছে এই প্ৰতিবাদ ধনৰ বিনিময়ত চামচুটিন নামৰ এজন মণ্ডলে গৰাখহনীয়া ক্ষতিগ্ৰস্ত ক্ষতিপূৰণৰ নামত এই অনিয়ম সংঘটিত কৰাৰ অভিযোগ মঙলদৈত বেগা নদীৰ বাহনী পানীয়ে সৃষ্টি কৰা খহনীয়াৰ ফলত নৈপৰীয়া লোকৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ভূটানৰ পৰা নামি অহা বেগা নদীৰ বাহনী পানীয়ে মুৱামাৰী গাঁও পঞ্চায়তৰ বৃহত্তৰ অঞ্চলত সৃষ্টি কৰা খহনীয়াৰ ফলত এটা পৰিয়ালৰ বাসগৃহৰ লগতে কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান সম্পূৰ্ণৰূপে জাহ গৈছে খহনীয়াৰ কবলত পৰা মুৱামাৰী গাঁৱৰ লোকে বাৰম্বাৰ জলসম্পদ বিভাগক খহনীয়া ৰোধ কৰাৰ বাবে দাবী জনাইছে যদিও আজিলৈকে বিভাগীয় কৰ্তৃপক্ষই কোনোধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে কৰ্তৃপক্ষৰ অৱহেলাত এতিয়া নিশ্চিন্ন হোৱাৰ দিশে গেৰিমাৰী গাঁৱৰ বৃহত্তৰ অঞ্চল গোৱালপাৰাত খহনীয়াই লৈছে কাল ৰূপ পশ্চিম গোৱালপাৰাৰ খুটামাৰী গাঁওবাসী বিগত বছৰৰ পৰাই খহনীয়া কবলত পৰিছে গাঁওখনৰ শতাধিক বাসগৃহত জাহ গৈছে নদীৰ বুকুত ইপিনে খহনীয়াগ্ৰস্ত ৰাইজে চৰকাৰ প্ৰশাসনক বাৰম্বাৰ খহনীয়া সমস্যা সমাধানৰ বাবে কাকুতি মিনতি কৰাৰ পিছতো কোনো নাপালে সুফল দেওবাৰে খুটমাৰী অঞ্চলত খহনীয়াৰ বুজ ল'বলৈ উপস্থিত হয় পূব গোৱালপাৰা সমষ্টিৰ বিধায়ক এ কে ৰচিদ আলম জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তাক লগত লৈ নাৱেৰে খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰে বিধায়কগৰাকীয়ে অঞ্চলটো পৰিদৰ্শন কৰি অতি শীঘ্ৰে খহনীয়া সমস্যা সমাধান কৰা হ'ব বুলি আশ্বাস দিয়ে বিধায়কগৰাকীয়ে যোৰহাট জিলাৰ জাজিমুখত বৰলুইটৰ খহনীয়াই লৈছে কাল ৰূপ জাজিমুখৰ বৰলুইটত জাহ গৈছে লুইতপৰীয়া শকুনপাৰাৰ বহু লোকৰ ঘৰ বাৰী বাসপথ ভুক্তভোগী ৰাইজৰ অভিযোগ প্ৰতি বছৰে জাজিমুখৰ খহনীয়া প্ৰতিৰোধ কৰিবলৈ আঁচনি ঘোষণা কৰা হয় যদিও সেয়া কাৰ্যকৰী হোৱাহে পৰিলক্ষিত নহয় এটা মাহৰ ভিতৰতে নগাঁও জিলাৰ কামপুৰৰ বিস্তৰ অঞ্চলত দুটাকৈ বানে ব্যাপক ক্ষতিসাধন কৰিছে বানে বিধ্বস্ত কৰি পেলাইছে কামপুৰৰ বিভিন্ন অঞ্চল বৰ্তমান বান কমিছে যদিও বানৰ পাছত বান বিধ্বস্ত অঞ্চলসমূহত এতিয়া হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে বানে বিধ্বস্ত কৰা কামপুৰৰ চাংচকীৰ শতাধিক পৰিয়ালৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতি দুটাকৈ বানে তচনচ কৰি পেলাইছে চাংচকীৰ অঞ্চলত বহু লোকৰ হেঁপাহৰ ঘৰখন একাঠো পৰ্যন্ত বোকা আৰু পলসে ভৰি পৰিছে বহু লোকৰ ঘৰ যাৰ বাবে এতিয়া চকুৰ পানীৰে বাট নেদেখা হৈছে বানাক্ৰান্ত হঠাৎ হ্ৰাস পাইছে পশ্চিম নলবাৰীৰ বান পৰিস্থিতি বান কিছু পৰিমাণে হ্ৰাস পাইছে যদিও এতিয়াও আঁতৰা নাই বানাক্ৰান্তৰ দুখ দুৰ্দশা এতিয়াও পশ্চিম নলবাৰীৰ বিল পূৰ্ণিয়া খেলুৱৈসকলক ধৰি বহু অঞ্চলত বান কমিছে যদিও এতিয়া ভিতৰত ঘৰৰ ভিতৰত আছে একাঠো পৰ্যন্ত পানী আনহাতে বানপীড়িত অঞ্চলসমূহত নলবাৰী জিলা প্ৰশাসনে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ বছৰৰ প্ৰথমটো বানৰ কবলত পৰা নলবাৰী জিলাৰ পশ্চিম নলবাৰীত বিস্তৰ ক্ষতিসাধন হৈছে বুহাদিয়া নৈয়ে মথাউৰি ভঙাৰ ফলত প্লাৱিত হৈছে বহু অঞ্চল গহপুৰৰ হাৱাজানত এটি শিশুৰ কৰুণ মৃত্যু উপযুক্ত চিকিৎসাৰ অভাৱত শিশুটিৰ মৃত্যুৰ গুৰুতৰ অভিযোগ পৰিয়ালবৰ্গৰ 3 বছৰীয়া শিশুটিক কলাবাৰী আদৰ্শ চিকিৎসালয়ত নিয়া হয় যদিও চিকিৎসকে শিশুটিক উপযুক্ত চিকিৎসা প্ৰদান নকৰাৰ ফলতে মৃত্যু হোৱাৰ অভিযোগ পৰিয়ালৰ শিৱসাগৰত 15টা জাতীয় জনগোষ্ঠীয় সংগঠনে সাব্যস্ত কৰিব প্ৰতিবাদ 25 আৰু 26 জুনত অ' এন জি চিৰ বিৰুদ্ধে কেইবাটাও দাবী তুলি জাতীয় জনগোষ্ঠীয় সংগঠনকেইটাই সাব্যস্ত কৰিব প্ৰতিবাদ চৰকাৰী মেয়ৰ পাছত ধ্বংসৰ গৰাহলৈ কোটি টকাৰ সম্পত্তি পুনৰ পৰিত্যক্ত হোৱাৰ দিশে ৰূপচি বিমানবন্দৰ 39 বছৰত পুনৰ যাত্ৰীবাহী বিমান পৰিসেৱা আৰম্ভ হোৱা ৰূপচি বিমানবন্দৰত বিগত 200 দিনে চলাচল কৰা নাই কোনো বিমান
ইপিনে এলায়েন্স এয়াৰে যোৱা 22 জুনৰ পৰা ৰূপসী কলিকতাৰ মাজত বিমান চলাচল কৰিব বুলি আনুষ্ঠানিকভাৱে প্ৰচাৰ কৰিছিল কিন্তু যোৱা শনিবাৰে 22 জুনৰ টিকেট কাটি বিমান পৰিসেৱা নোপোৱাৰ ফলত জাংগুৰ খাই উঠিছে একাংশ যাত্ৰী এলায়েন্স এয়াৰ সংস্থাটোৰ গ্ৰাউণ্ড ষ্টাফ বৰ্তমানলৈকে আহি নোপোৱাত বিমান চলাচলৰ সম্ভাৱনা নাই বুলি সদৰি কৰিছে এয়াৰপৰ্ট কৰ্তৃপক্ষই তেনে ক্ষেত্ৰত এলায়েন্স এয়াৰৰ গ্ৰাউণ্ড ষ্টাফ কেতিয়াকৈ আহিব সেই বিষয়টো কোনো তথ্য নাই এয়াৰপৰ্ট কৰ্তৃপক্ষৰ হাতত বাক্সাত জৰাজীৰ্ণ পথে বিপদ মাতিছে পথচাৰী জিলাখনৰ সীমান্তৱৰ্তী নবস্তি সোৱনকাটা সংযোগী পথটোত দীৰ্ঘদিন ধৰি মেৰামতি নকৰাৰ ফলতে যাতায়াতৰ অনুপযোগী হৈ পৰিছে পথটো পুনৰ নিৰ্মাণৰ বাবে অঞ্চলটোৰ ৰাইজে দাবী জনাই অহাৰ পাছতো গুৰুত্ব নাই বিভাগীয় কৰ্তৃপক্ষৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত বন্ধ হৈ থকা পৰিবহণ নিগমৰ বাছ আস্থানসমূহ পুনৰ উজ্জীৱিতকৰণৰ বাবে পদক্ষেপ গ্ৰহণ কৰা হৈছে ইতিমধ্যে বন্ধ হৈ থকা এএছটিচি বাছ আস্থানসমূহক লৈ ছাৰ্ভে আৰম্ভ কৰিছে বিভাগটোৱে কলিয়াবৰতো বছৰ বছৰ ধৰি বন্ধ হৈ আছে তিনিটা এ এছ টি চি বাছ আস্থান শিলঘাট কলিয়াবৰ তিনিআলি আৰু পুথৰী এই তিনিটা বাছ আস্থানৰ অৱস্থা আজিও জৰাজীৰ্ণ এই বাছ আস্থানসমূহত পুনৰ উজ্জীৱিতকৰণ কৰি বাছ চলাচলৰ ব্যৱস্থা কৰিব বুলি মন্তব্য কৰে পৰিবহণ মন্ত্ৰী কেশৱ মহন্তই মহানগৰীৰ পদপথসমূহত ভৰি পৰিছে খাদ্যৰ দোকানে লগতে পদপথত ভৰি পৰিছে আন আন সামগ্ৰীৰ দোকানে সন্ধিয়া সময়ত গ্ৰাহকৰ ভিৰৰ বাবে এতিয়া অসুবিধা হয় পদপথৰ ব্যৱহাৰকাৰী কোনো অনুজ্ঞাপত্ৰ অবিহনে খোলা হৈছে এইসমূহ পদপথৰ দোকান ভৈৰৱকুণ্ড বালিমুহ বজাৰত বিধ্বংসী অগ্নিকাণ্ড ভয়াৱহ অগ্নিকাণ্ডত দুখনকৈ ৰেষ্টুৰেণ্ট চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত অগ্নিকাণ্ড সংঘটিত হয় সম্পূৰ্ণৰূপে জাহ হৈছে শুকুৰবাৰে কাজিৰঙাৰ বাগৰিত সংঘটিত হৈছে এক পথ দুৰ্ঘটনা আৰু প্ৰাণ হেৰুৱাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বয়োজ্যেষ্ঠ বনকৰ্মী বাবুল গগৈ সেইকেইটা সম্পন্ন কৰি সেই সতীৰ্থক হেৰুৱাই শোকত ভাগি পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মীসকল বাক্সা ভাৰত ভূটান সীমান্তত উদ্ধাৰ হৈছে এটা মৃত হাতী পোৱালি ভূটানৰ পৰা বৈ অহা দেৰিং নদীত উদ্ধাৰ হৈছে মৃত হাতী পোৱালিটো জিলাখনৰ সোৱনকাটা সংৰক্ষিত বনাঞ্চলৰ অন্তৰ্গত আমবাৰীত দেওবাৰে পুৱা প্ৰত্যক্ষ কৰে মৃত হাতী পোৱালিটো সোণাপুৰৰ চকুৰি পাৰত বন্যহস্তী উপদ্ৰৱ নিশা পাহাৰৰ পৰা নামি অহা দুটাকৈ বন্যহস্তীয়ে উপদ্ৰৱ চলাই অঞ্চলটোত চকুৰিপাৰা অঞ্চলত সুৰেন ফাংচ নামৰ লোকজনৰ গৃহত দুটাকৈ বন্যহস্তীয়ে উপদ্ৰৱ চলাই লণ্ডভণ্ড কৰিছে সকলো সামগ্ৰী মহানগৰীৰ খানামুখস্থিত সন্ত নিৰাংকৰী মিছনত ৰক্তদান শিবিৰ আয়োজন 1986 চনৰ পৰা আৰম্ভ হোৱা সন্ত নিৰাংকৰী মিছনত ৰক্তদান কৰে শতাধিক পুৰুষ মহিলাই মহানগৰীৰ বিভিন্ন প্ৰান্তৰ লগতে সন্ত নিৰাংকাৰী সদস্যসকলে কৰে ৰক্তদান গুৱাহাটী প্ৰেছ ক্লাবত এখন নতুন গ্ৰন্থ উন্মোচন সাম্যবাদী বিপ্লৱৰ পটভূমিত লিখিত এই গ্ৰন্থখনৰ নাম ইয়ে আজাদীৰ যোদ্ধাই এই গ্ৰন্থখনৰ সম্পাদনা কৰি উলিয়াইছে অনিল কুমাৰ কলিতাই দেওবাৰে গ্ৰন্থখন মুকলি কৰে বিধায়ক পৃথ্বীৰাজ ৰাভাই কোকৰাঝাৰ চহৰস্থিত ডক্টৰ শ্যামাপ্ৰসাদ মুখাৰ্জী পাৰ্ক আৰু নিৰ্মাণ কমিটীৰ উদ্যোগত 71 সংখ্যক বলিদান দিৱস পালন কৰা হয় দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে শ্যামাপ্ৰসাদ মুখাৰ্জীৰ 71 সংখ্যক বলিদান দিৱস পালন কৰা হয় এখন জেট প্লেন সাজি চমক সৃষ্টি কৰিছে চৰাইদেউৰ এজন ছাত্ৰই এবছৰ জোৰা অক্লান্ত চেষ্টাৰ অন্তত সোণাৰীৰ ছিগনৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ বিজ্ঞান শাখাৰ ছাত্ৰ আদিত্য প্ৰজাই ট্ৰান্সমিটাৰ সংলগ্ন থকা ৰিমটটো ব্যৱহাৰ কৰি এখন জেট প্লেন সাজি উলিয়াইছে অসমৰ প্ৰথমবাৰৰ বাবে কলিয়াবৰ মহাবিদ্যালয়ৰ শিক্ষাৰ্থীৰ দ্বাৰা বাণিজ্যিক বিপণী মুকলি কৰা হৈছে অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপিকা আৰ টি বসুমতাৰীৰ নেতৃত্বত ষ্টুডেণ্ট ক্ৰিয়েটিভ কৰ্ণাৰ মুকলি কৰা হয় আৰু এই বিপণীখনত প্ৰাক্তন আৰু অধ্যয়নৰত শিক্ষাৰ্থীয়ে নিজে প্ৰস্তুত কৰা সামগ্ৰী বিক্ৰী কৰিছে নগাঁৱত অসম অলিম্পিক সন্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে বিশ্ব অলিম্পিক দিৱস দেওবাৰে পুৱা নগাঁৱৰ নুৰুল আমিন ষ্টেডিয়ামত উদযাপিত অলিম্পিক ডে ৰাণত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে নৰ্থ ইষ্ট ফুটবল ডেভেলপমেণ্ট কাউন্সিল গঠন গুৱাহাটীত অনুষ্ঠিত গুৰুত্বপূৰ্ণ বৈঠকত উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যৰ প্ৰতিনিধিৰ অংশগ্ৰহণ এই কমিটীৰ সভাপতিৰ দায়িত্ব মিজোৰামৰ ক্ৰীড়ামন্ত্ৰী টটিয়া মাৰক দিয়া হৈছে উত্তৰ পূৰ্বাঞ্চলৰ 8খন ৰাজ্যৰ মাজত অনুষ্ঠিত হ'ব চেম্পিয়নছ লীগ হায়দৰাবাদৰ হিংস্ৰ কুকুৰৰ ভয়ংকৰ ৰূপ এজাক কুকুৰে ৰাজপথত আগচি ধৰিলে এগৰাকী মহিলাক প্ৰায় 15-20টা কুকুৰে আগচি ধৰে মহিলাগৰাকীক দৈৱক্ৰমে ৰক্ষা পৰে অসহায় মহিলাগৰাকীক ইছৰোৰ আন এক সফলতাৰে অৱতৰণ কৰিলে আৰ এল বিৰ লেগ ষ্ট্ৰিক
বাংগালুরু চিত্রদুর্গ জেলার ছাল্লা কেরেট সফলতার অবতরণ পুয়া 7 বজাত সফলতার অবতরণ করে আর এল পি এ। আর ইয়ারে সময় হয়েছে দুটা সংবাদের পর বিদায় লওয়া। নমস্কার। মাইথন স্টিল নহয়, ওচর সুবুরিয়া সকলে লগাইছে। স্ট্রং মানে মাইথন স্টিল।